নমস্কাৰ বন্ধু বান্ধৱীসকল, মই শ্ৰবী দেউৰী। মোৰ ইউটিউব ভিডিঅ' চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি ফাইনেলি আমাৰ এই ৰূপালী জয়ন্তীৰ আজিৰ পৰা আৰম্ভ হৈছে। আজি 5 তাৰিখ, পতাকা উত্তোলনৰ কাৰ্যসূচী চলি আছে। আপোনালোকক দেখাই গৈছোঁ, সকলোখিনি দেখাই যাওঁ। স্বৰ্গীয় কৃষ্ণকান্ত ভূমিষ, স্বৰ্গীয় খগেন নেউ, স্বৰ্গীয় তপনকান্তি ভট্টাচাৰ্য আৰু স্বৰ্গীয় অশোক বৰপূজাৰী, তেওঁলোকক আমি আজি এই পবিত্ৰ স্থানত আমি শ্ৰদ্ধাৰে সোঁৱৰিছোঁ। ইতিমধ্যে পতাকা উত্তোলন কৰা হ'ল আৰু এতিয়া শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰা হৈছে। উন্মোচনের পাশে আমি গ্রন্থমেলা আর প্রদর্শনী অনুষ্ঠান উন্মোচন করি। সেই গ্রন্থমেলা আর প্রদর্শনী অনুষ্ঠানের বিপ্লবী সকল আমি সাজু মুখী অনুরোধ জানাব। আজি আমাৰ প্ৰথম দিন ৰূপালী জয়ন্তীৰ ফ্লেগ হোষ্টিং হল, স্মৃতি তৰ্পণ হল। মেম ধুনীয়া লাগিছে দেই আপোনাক। ও হাই মায়া মেম, আজি মেমৰ মাতছাত নাই। আজি কালিৰ ভিডিঅ'ত দেখাইছিলোঁ, মেমৰ দাঁতো উঘালিবলগীয়া হ'ল আৰু মেমৰ ভইচটো একদম পূৰা বহি আছে, ডিঙি হৈ আছে। এয়া আমাৰ ডাইটি মেম দেই, ইংলিছ ডিপাৰ্টমেণ্টৰ। নবনিৰ্মিত শহীদবিধি উন্মোচনৰ কাৰ্যসূচীলৈ যাব বিচাৰিছোঁ, সেয়েহে ছাত্ৰ ছাত্ৰীসকলক শহীদবিধি কাষত উপস্থিত হ'বলৈ অনুৰোধ জনাইছোঁ। নবন মহাবিদ্যালয় আৰু নবন প্ৰতিষ্ঠা মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক শহীদবিধিৰ কাষত থিয় হ'বৰ বাবে অনুৰোধ জনাইছোঁ। আমাৰ শহীদবেদীৰ উন্মোচন কৰা হ'ব এতিয়া। এইফালে আমাৰ ৰণটো দেই মহাবিদ্যালয়ৰ টেঙা গৱেষণা কেন্দ্ৰ, টি ইঞ্জিনিয়াৰিং ৱৰ্কছ, এয়া দেখাই আছে কেনেকৈ চাহপাত উৎপাদন কৰা হয়। হয়তো কুলিং বেড
এখন ধুনিয়া এসি বেড এখেত হল শ্রীযুত সুরেন বৰুৱাদেৱ এখেতে নিজা উদ্ভাৱন কৰিছে কেইটামান মেচিন আৰু চাহৰ পৰা আদি কৰি ধান জৰা এসি বেড আৰু এয়া এটা হৈছে ফুড ইণ্ডাক্টৰ ইয়াত মানে যদি আপুনি খৰি চৰি জ্বলাই যেতিয়া মানে কেৰাহীটো কলা নহয় এখেতৰ এইখিনি নিজা উদ্ভাৱন হয় এখেতে নিজৰ মতে তেখেতে তৈয়াৰ কৰিছে নিজে ৰিচাৰ্চ কৰিছে এই বিষয়ে তেখেতে এইখিনি নিজে তৈয়াৰ কৰা ইলেক্ট্ৰনিক বস্তু ঠিক আছে আমি আৰু বাহিৰতো আছে এখেতে দেখাব আৰু এখেতৰ চাৰ্টিফিকেট আছে দেখাই দিওঁ এখেতৰ চাৰ্টিফিকেট তেখেতে নিজে প্ৰস্তুত কৰা যিখিনি মেচিনাৰী বস্তু সেইখিনি চাৰ্টিফিকেট দিয়া হৈছে এয়া কি মেচিন হয় এইটো মিনি বক্স ড্ৰায়াৰ ন এইটো হৈছে মিনি বক্স ড্ৰায়াৰ এইটোত কি কৰা হয় এইটোত আপুনি যিকোনো বস্তু আপুনি শুকুৱাব পাৰে মাংস আদি কৰি তামোল মাছ আদা হালধি অন্যান্য যিকোনো বস্তু আপুনি শুকুৱাব পাৰে আপুনি খুব সুন্দৰ এটা বস্তু তৈয়াৰ কৰিছে আচাৰ বনাব পাৰিব আচাৰৰ পৰা ধানৰ পৰা আদাৰ পৰা আপোনাৰ হালধি জলকীয়া সকলোখিনি ইয়াত শুকুৱাব পাৰে বহুত ধুনীয়া বস্তু এটা দেখিলোঁ আৰু এইটো এটা কি বস্তু এইটো হ'ল এৰাগুটি ভঙা মেচিন এৰাগুটি ভঙা মেচিন ধুনীয়া ধুনীয়া ইয়াত অত্যাধুনিক মেচিন দেখিবলৈ পাইছোঁ তেখেতৰ সম্পূৰ্ণ নিজাৰ সৃষ্টি এয়া আপুনি মানে নিজে কিবা শিকিছিলে নে চাইছিলে কেতিয়াবা নিশ্চয় নিশ্চয় আপোনাৰ নিজৰ সৃষ্টি শলাগিবলগীয়া সঁচাকৈ খুব সুন্দৰ এটা মানে একেবাৰে আনকমন মানে কেতিয়াও নেদেখা বস্তু দেখিছোঁ ভাল লাগিছে তোমালোকে নিজে বনাইছা তুলনাটো ভাল লাগিছে দেই বালকৃষ্ণ আমাৰ স্কুলৰ পৰা আহিছে চিনি পাইছা চহৰ এয়া কি বনাইছা আমাৰ স্কুলৰ ভালকৈ দেখাব লাগিব ন এয়া স্বচ্ছ ভাৰত অভিযান বনাইছে মোৰ প্ৰাক্তন বিদ্যালয়ৰ পৰা আহিছে আমাৰ ভণ্টিসকল ধুনীয়া লাগিছে এয়া পৰিৱেশ প্ৰদূষণৰ ক্ষতিকাৰকসমূহ দেখুওৱা গৈছে ইয়াত সুন্দৰভাৱে উপস্থাপন কৰিছে এওঁলোকে কোনে কোনে বনাইছা প্ৰজেক্টটো সবেই ধুনীয়া হৈছে অল দ্য বেষ্ট এয়া কোন স্কুল বিদ্যা নিকেতন কি বনাইছা এইটো ষ্ট্ৰীট লাইট তোমালোকে নিজে বনাইছা ধুনীয়া হৈছে এটা প্ৰদৰ্শনী অনুষ্ঠান চলি আছে আমাৰ মাকু মহাবিদ্যালয়ৰ থিম ছংটো ইয়াত বজাই আছে শুনক ন
কইছিলে না এই ভাবে তুমি বলে উনে কো দাঁড়ান দোকান এফালে চাহৰ আয়োজন কৰা হৈছে লাগিছে দেই আমাৰ ভণ্টিকেইজনী খানাটো মানে ব্ৰেকফাষ্টটো বহুত ইউনিক দিছে কোমল চাউলৰ জলপান দৈ গুড় তিল পিঠা লগতে মিঠাইও আছিলে ভণ্টিহঁতে লাগি আছে কামত আছিলে খাব খাই বৈ এতিয়া উঠিলোঁ আৰু খোৱা আকৌ নেইবা দেই লাগিছা আজি আৰম্ভণি অহাকালি ৰাতিপুৱা পুৱা 10 বজাত বাজাৰ আৰম্ভ হ'ব সকলো ৰাইজৰ উপস্থিতি কামনা কৰিছোঁ সুন্দৰ সুন্দৰ সাজপাৰ বিভিন্ন বস্তুৰ এয়া বিপণী বহিছে এইবিলাক নিজে হাতে বনোৱা ভাল লাগিছে এয়া সুন্দৰ সুন্দৰ বিপণী ইফালে ফুলৰ নাৰ্চাৰী ভালকে কৈ দিয়া এফালে আছে পলাশ ডাঙৰীয়া এফালে নিৰূপ ডাঙৰীয়া এফালে নিৰূপম ডাঙৰীয়া বৰাদা এফালে আজিৰ এই ব্লগটো ইমানতে সামৰিছোঁ অহাকালি আমাৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ সমাৰোহ আছে কাইলৈ প্ৰগ্ৰামটো দেখুৱাম মই কাইলৈ স্পেচিয়েল প্ৰগ্ৰাম আছে শোভাযাত্ৰাৰ পৰা আদি কৰি কাইলৈ আজিলৈ